তেতিয়াহ'লে আজি আমি শিকিম চেনেল আৰ্ট কেনেকৈ বনায়। তাৰ বাবে মোৰ ওচৰত এটা অলৰেডি আগতে বনোৱা চেনেল আৰ্ট আছে, যিটো মোৰ অন্য এটা চেনেলৰ হয়। এই চেনেল আৰ্ট বনাবৰ কাৰণে সাইজ কিমান লাগে আপোনাক জনাইছোঁ ৰ'ব। সাইজ আপোনাক লাগিব, উইথ লাগিব 2560 আৰু হাইট লাগিব 1440। এটা মনত ৰাখিব। এই ছফ্টৱেৰটো মই ফটোশ্বপ ইউজ কৰিছোঁ, আপুনিও যদি ইউজ কৰিছে ইমানটো দি ল'ব হাইট উইথ। তাৰপিছত এখন আগতে বনোৱা হয়। এতিয়া ওপৰৰ পৰা ইমানখিনি এৰিব লাগিব, তলৰ পৰা ইমানখিনি এৰিব লাগিব। আচলতে এই গোটেইখন স্ক্ৰীন, এই গোটেইখন টিভিত আহে এনেকৈ, টিভিত দেখা যায়, কিন্তু কম্পিউটাৰত দেখা যায় অকল ইমানখিনিহে। আৰু বেছিভাগে যিহেতু কম্পিউটাৰ ইউজ কৰে সেইকাৰণে এই মাজৰখিনিতে আমি বনাম। এতিয়া কেনেকৈ বনায়, প্ৰথমতে এই টেক্সট লেয়াৰবিলাক অফ কৰিছোঁ, এভৰিথিং অফ কৰি দিছোঁ ৰ'ব। এতিয়া এইখন মাজৰখন আছে, ইয়াত মাজৰখন মই বেলেগ ফটো দিম মোৰ চেনেলটোৰ কাৰণে। তাৰ কাৰণে মই কিছুমান ফটো ডাউনলোড কৰি থৈছিলোঁ। ধৰি লওক এইখন ফটো ডাউনলোড কৰা আছে মোৰ, এই ফটোখনেই মই দিম যেনিবা তাত। ড্ৰাগ এণ্ড ড্ৰপ কৰিলোঁ, যিবিলাকে ফটোশ্বপ জানে তাহাঁতৰ কাৰণে ইজি হ'ব। এইখনতে মই ডাঙৰ কৰি দিলোঁ, মানে ডাঙৰ কৰি দিলোঁ। এতিয়া টিভিত এনেকৈ দেখা যাব। এতিয়া এই মাজৰখিনিতে আমি কাম কৰিব লাগিব, কি কি কৰিব আছে। অকণমান এনেকৈও কৰিব পাৰি। এতিয়া এই মাজৰখিনি কম্পিউটাৰত দেখা পোৱা যাবতো। এতিয়া ইয়াত নাম লিখিব লাগে, কি কি নাম লিখিম। টেক্সট মই কপি কৰি থৈছোঁ, এইবিলাক লিখিম মানে। তাৰ কাৰণে টেক্সট টুল ল'ম। আখৰ লিখি গৈছোঁ, যি যি দৰকাৰী আপুনি লিখিব পাৰে এনেকৈ। এই মাজৰ লাইনটোত মই অসমীয়া লিখিম। অসমীয়া কেনেকৈ লিখোঁ, ইয়াত যদি মই ডাইৰেক্ট অসমীয়াখিনি আনি কপি কৰি দিওঁ কেতিয়াবা কাম নকৰে। ধৰি লওক অসমীয়াখিনি কপি কৰিলোঁ, ইয়াত পেষ্ট কৰিলোঁ, ইয়াত চেঞ্জ হৈ গ'ল, আপুনি চাব পাৰে হৈ গ'ল অসমীয়া টকে চেনেল। চেঞ্জ হৈ যায় ফটোশ্বপত, সেইকাৰণে মই এনেকৈ নকৰোঁ। মই কি কৰোঁ, বেলেগ ছফ্টৱেৰ, নোটপেডৰ বাহিৰে বেলেগ ছফ্টৱেৰ, ৱৰ্ডপেড হ'ব পাৰে, ৱৰ্ডপেড ল'লোঁ। তাত মই এই যিটো অসমীয়া আখৰ এইখিনি কপি কৰি পেলাই তাত পেষ্ট কৰি দিম। পেষ্ট কৰি পেলাই ইয়াৰ আখৰটো মই ডাঙৰ কৰিম, বহুত যিমান পাৰে সিমান ডাঙৰ কৰিম। ইমানখিনি ঠিক আছে। এতিয়া প্ৰিণ্ট স্ক্ৰীণ, কম্পিউটাৰ কীবৰ্ড প্ৰিণ্ট স্ক্ৰীণ থাকে, প্ৰিণ্ট স্ক্ৰীণ মাৰি পেলাই মই ফটোশ্বপত গৈ Ctrl+V কৰি দিলোঁ, পেষ্ট হৈ গ'ল, ইয়াত আহি গ'ল। এতিয়া মোক অকল লাগে এই মাজৰ কলাখিনি। মই কি কৰিম, Ctrl চিলেক্ট কৰি পেলাই Ctrl+J কৰিলোঁ, বাকী তলৰ লেয়াৰটো ডিলিট কৰি দিলোঁ। ওপৰ ইয়াত যিটো আছে এইখিনি মই অকল কলাখিনি লাগে, সেইকাৰণে মই এতিয়া মেজিক 1 টুল লৈ পেলাই অকল কলাখিনি চিলেক্ট কৰিম। ইয়াৰ ওপৰত গৈ চিলেক্ট চিমিলাৰ কৰিম, আকৌ Ctrl+J কৰিম, তলৰ বগাখিনি ডিলিট কৰি দিলোঁ। এতিয়া থাকি গ'ল এইখিনি। এতিয়া কি হ'ল, এতিয়া অসমীয়া টেক্সট চেনেল ভালকৈ আহিছে। এতিয়াও বহুত কাম আছে এইবিলাকত। ধৰি লওক এতিয়া যেনেকৈ তলৰ যিটো প্ৰফেচনেল, তাত মই এতিয়া লেয়াৰ ষ্টাইল দিব লাগিব, ড্ৰপ শ্বেডো দিব পাৰি, ষ্ট্ৰক দিব পাৰি, দেখিবলৈ অলপ ভাল লাগে। মই এতিয়া স্কিপ কৰিছোঁ ভিডিঅ'টো, মই ভালকৈ বনাই আপোনালোকক দেখাম। আৰু এইটো এটা বহুত ডিটেইল ভিডিঅ' হয়, যিবিলাকে ফটোশ্বপ নাজানে তেওঁলোকৰ কাৰণে প্ৰব্লেম হ'ব পাৰে। কিন্তু চাইজটো এনেকৈ বনাব লাগিব। আৰু যদি আপোনাক এই চাইজটো যদি এই টেমপ্লেটটো লাগে মোলৈ ইমেইল কৰিব, মই আপোনালৈ পঠাই দিম। তেতিয়াহ'লে মই স্কিপ কৰিছোঁ, বনাই পেলাই কেনেকুৱা হৈছে মই দেখাম। তেতিয়াহ'লে বেনাৰখন অলম'ষ্ট হৈ গ'ল, বেছি কষ্ট কৰা নাই, ইমানে চিম্পলকৈ ৰাখিছোঁ জাষ্ট আপোনাক দেখুৱাবৰ কাৰণে। পিছত মই লাগিলে বেলেগকৈ বনাই ল'ম। এতিয়া বনাই হৈ গ'ল, অলপ ড্ৰপ শ্বেডো দিলোঁ, ষ্ট্ৰক দিলোঁ, আৰু ইউটিউবৰ লগো দুটা লগাই দিলোঁ। এতিয়া কি কৰিব লাগে, ছেভ কৰিব লাগে। PSD ছেভ কৰা হৈ গ'ল, এতিয়া JPG ছেভ কৰিম। মই JPG ছেভ কৰিছোঁ, JPG ছেভ হৈ গ'ল। ইয়াত চাব পাৰে এইখন JPG ছেভ হৈ গ'ল, এইখন এখন JPG। এতিয়া এই ফটোখন ইউটিউবত চেনেল আৰ্টত আপলোড কৰিব লাগিব। কেনেকৈ আপলোড কৰিব লাগিব মই অহা ভিডিঅ'টোত দেখাম। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।